নিজৰ স্বাৰ্থত সামান্য আঘাত লাগিলেই বৰ্তমান যুগৰ বন্ধুত্ব চিৰদিনৰ বাবে শেষ হৈ যায় শাসন সেইজনক কৰা যায় যাক অন্তৰৰ পৰা আটাইতকৈ বহুত বেছি ভাল পোৱা যায় সম্বন্ধ এটিত নিজৰ বিশেষ গৰাকীৰ বাবে ইমানো বেছি সহজলভ্য নহ'ব যাতে আপোনাৰ নিজৰ অস্তিত্বই হেৰাই যাব খোজে সময় সদায় একে হৈ নাথাকে মনত ৰাখিব সেইজনেও এদিন কান্দিব লাগিব যিজনে আজি আন কাৰোবাক কন্দুৱাই নিজে হাঁহিব খোজে মই মানুহক বেয়া নাপাওঁ কিন্তু মানুহৰ কাষৰ পৰা একেবাৰে আঁতৰি থাকি ভাল পাওঁ কাৰণ যিমানে আপুনি কাষত মানুহ বিচাৰিব সিমানেই আপুনি কষ্ট পাব অৱহেলা আৰু অসন্মান বুজি পাবলৈ হ'লে কোনো ভাষাৰ প্ৰয়োজন নহয় মানুহৰ আচৰণ আৰু ব্যৱহাৰত ভালকৈ প্ৰকাশ পায় হাজাৰ কাজিয়াৰ পিছতো যিয়ে তোমাক এৰি থাকিব নোৱাৰে যিয়ে তোমাৰ ওচৰত বাৰে বাৰে উভতি আহে তেওঁৰ বাবে তুমি বহুত প্ৰিয় সন্ধে নহয় এয়া মনৰ অপচন্দ কোনেও নিবিচাৰে নিজৰ ভালপোৱা ব্যক্তিজন অন্য ব্যক্তিৰ সৈতে ঘনিষ্ঠতা ৰাখক লাগিলে সেই ঘনিষ্ঠতা বেষ্ট ফ্ৰেণ্ডৰে হওক বা নতুবা কিবা পাতি লোৱা সম্বন্ধ হওক বিশ্বাস কৰা নকৰাৰ কথা নহয় সম্পৰ্কত থাকিলে এয়া অৱলম্বন কৰাটো দায়িত্ব